তো ঘোড়া রাইডত গৈ আছো, এতিয়া শর্ট রাইড লব দিছে, বিন্দাস গৈ আছো। নমস্কার সকলোকে, মোৰ শ্ৰীৰংপাটনাৰ দ্বিতীয়টো পাৰ্টলৈ আপোনালোক সকলোকে স্বাগতম। আপোনালোকে যদি প্ৰথম পাৰ্টটো চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত মই লিংক দি দিম, আপোনালোক গৈ প্ৰথম পাৰ্টটো চাই লওক। তো বলক আমি আৰম্ভ কৰোঁ শ্ৰীৰংপাটনাৰ ছেকেণ্ড পাৰ্ট। পার্কিংৰ পৰা ওলাই এতিয়া আমি গৈ আছো গুম্বাজ। আমাৰ পেলেচৰ পৰা গুম্বাজ অনলি 2.5 কিলোমিটাৰ। আমি পাই গলো গুম্বাজ, গুম্বাজ আৰু কাবেৰী সংগম। ইয়াৰ পৰা আমি দুটা স্পট চাম য'ত কাবেৰী নদী লগ লাগিছে, কাবেৰী সংগম আৰু গুম্বাজ। গুম্বাজ ৰাইট ছাইডে আছে, আমি বাইকখন অলপ আগত পাৰ্কিং কৰিম, পাৰ্কিং কৰি গুম্বাজ চাম। তার আপনাদের ঘোড়া গাড়ি রাইড লো পারে, ইয়াত ঘোড়া রাইড লো পারে। দেখিছে না কিমান প্রকাণ্ড প্রকাণ্ড ঘোড়া। তো আমি আহি পাই গলো গুম্বাজ। বলক আমি চাও গুম্বাজ কিতনা ভাইয়া, ক্যামেরা মেয়ে দেখকে বল দিছে কিতনা, 20। থোড়া ডিটেলস বল দিছে, তো 20 রুপিস মে আপ লোক ঘুমা দেতে। আচ্ছা এইবিলাক ঘোড়া চাই লোক কিমান ডাঙর ডাঙর ঘোড়া, টাচ কর সকতো। তো আমার তাত ইমান ডাঙর ডাঙর ঘোড়া তো মানে দেখাই নাই আজিলকে, আপনাদের চাই লোক কিমান ডাঙর ঘোড়া। মই এটা সেলফ রাইড এটা লম, লই পেলে আপনাদের মই দেখাই আছো কেনেকুয়া এক্সপিরিয়েন্স। তো ঘোড়া রাইডত গৈ আছো, এতিয়া শর্ট রাইড লব দিছে, বিন্দাস গৈ আছো। হই হই বলক, গুম্বাজ তো গৈ আছো, গুম্বাজৰ ভিতৰত তো চাই আছে আপোনালোকে। ফাইনেলি এইটো গুম্বাজৰ গেট হয়, গুম্বাজৰ গেটৰ পৰা ভিতৰত সোমাই আহিলোঁ। এতিয়া ন' টিকেট ছিষ্টেম, আহি আছোঁ ভিতৰত। তো গুম্বাজ একচুয়েলি আপোনালোকে কি হয় মই আপোনালোকক এখন দেখালোঁ। তো আপোনালোকক মই এতিয়া জনাই আছোঁ, গুম্বাজ হয় টিপু সুলতানে 1799 AD যেতিয়া তেখেতৰ দেউতাক, তেখেতৰ বাপ হায়দৰ আলীৰ ডেথ হৈছিল, তেতিয়া ইয়াৰ এটা মস্ক আৰু মছজিদ আৰু তেখেতৰ টম মিনছ কবৰ ইয়াতে ৰাখিছিল, তেখেতৰ সমাধিস্থল হিচাপে বনাইছিলে টিপু সুলতানে তেখেতৰ দেউতাকৰ কাৰণে, হায়দৰ আলী। তো চাওক মই আপোনালোকক দেখাই আছোঁ পুৰা কেম্পাছ কমপ্লিট, চাৰিওফালে গছ গছনি আছে, বাগিচা আছে, আৰু এইটো ঠিক মোৰ পিছফালে গুম্বাজৰ মেইন এণ্ট্ৰেন্স। তো বলক আমি গুম্বাজ চাওঁ একেলগে।
তো আপোনালোকে দেখা পালে ভিতৰৰ পৰা, ভিতৰত এগেইন কেমেৰা মানা আছে। তো তাত আপোনাৰ তিনিটা কবৰ আছে, এটা টিপু চুলতান আৰু টিপু চুলতানৰ মা আৰু টিপু চুলতানৰ দেউতা, এইটোৱে আছিল গুম্বাজ। অলপ আপোনালোকে ভিতৰত কেনেকুৱা দেখা পায় ইয়াৰ পৰাই চাই লওক। ভিতৰত গৈ মই দেখাব নোৱাৰিম যিহেতু ফুটেজ এলাউড নাই। ওকে, ইমানেই আছিল গুম্বাজ টিপু চুলতান হায়দৰ আলী আৰু তেখেতৰ মেম চাহাবৰ মেমৰিত বনোৱা এটা সমাধিস্থল। এনেকুৱা য'ত আপোনালোকক মই আগত দেখাইছিলোঁ টিপু ডেথ প্লেচ, তাত ৱাৰৰ পিছত টিপু চুলতানৰ ডেড বডি পাইছিল আৰু তাৰ পৰা পিছত টিপু চুলতানে যিহেতু তেখেতৰ দেউতাকৰ নামত এইটো সমাধিস্থল তাৰ আগতে বনাইছিলে, টিপু চুলতান মৰাৰ আগতে গুম্বাজ। তো টিপু চুলতানৰ যেতিয়া ডেড বডি তাত পালে, তাৰ পৰা আনি ইয়াতে টিপু চুলতানক ৰাখিলে। ইয়াত তিনিটা টম্ব আছিলে, এটা টিপু চুলতানৰ, এটা তেখেতৰ দেউতাকৰ হায়দৰ আলী আৰু এটা ফাতিমা ৱাইদি মানে হায়দৰ আলীৰ ৱাইফ। তো ইমানেই আছিল, ভিতৰত গ'লোঁ চালোঁ। আপোনালোকৰ ভিডিঅ'ত দেখা পাইছে যিমানখিনি পাৰোঁ ভিডিঅ' বনাইছোঁ, ইয়াতো ভিডিঅ'গ্ৰাফী এলাউড নাছিলে, তথাপিও মই ভিডিঅ' কৰিছোঁ যিমানখিনি পাৰোঁ। এতিয়া আমি গৈ আছোঁ কাবেৰী সংগম, তিনিখন নদীৰ একেলগে ইয়াত লগ হৈছে, চাউথ ইণ্ডিয়ান নদী, কাবেৰী ৰিভাৰ, কৃষ্ণা ৰিভাৰ আৰু আৰু এটা কিবা আছিল মই পাহৰি গৈছোঁ। তাত গৈ পোৱাৰ পিছত চাই পেলাই মই আপোনালোকক জনাই আছোঁ। তো লেটছ গ' আহি পাই গ'লোঁ কাবেৰী সংগম, হেমাৱতী এইফালৰ পৰা একেলগে মিলি আহিছে আৰু ইফালৰ পৰা লোকপাবানী আহি আপোনাৰ ডাইৰেক্ট এইটো স্পটত একলগ হৈছে, সেইটো কাৰণে ইয়াৰ নাম হৈছে কাবেৰী সংগম। তো স্পটটো আপোনালোকে দেখা পালে কাবেৰী সংগম, এইটোৱে হয় কাবেৰী সংগম।